চৰাইদেউ জিলাৰ সোণাৰী বিধানসভা সমষ্টি আৰু মাওমৰা বিধানসভা সমষ্টি দুয়োটাৰে আমাৰ কাউণ্টিং আৰম্ভ হ'ব চাৰি জুনৰ ৰাতিপুৱা আঠ বজাৰ পৰা আৰু এইকাৰণে ইলেকশ্যন কমিশ্যনে যিখিনি নিৰ্দেশনা আমাক দিছে সেই আটাইখিনি নিৰ্দেশনা আমি আখৰে আখৰে পালন কৰিছোঁ আৰু নিৰাপত্তাৰ দিশটো তেখেতলোকে তিনিটা চিকিউৰিটি যোন কৰিছে ফাৰ্ষ্ট লেয়াৰ যিটো আছে ফাৰ্ষ্ট লেয়াৰটো আমাৰ লোকেল পুলিচে কৰিব ছেকেণ্ড লেয়াৰটো ষ্টেট আৰ্ম পুলিচে কৰিব আৰু থাৰ্ড লেয়াৰটো চি এ পি এফে কৰিব একজেক্টলি সেইটোকে আমি ইয়াত কৰিছোঁ আৰু সেইভাৱে আমাৰ চিকিউৰিটিটো হ'ব আৰু তিনিটা ক্ষেত্ৰতে বা তিনিটা জোনতে আমাৰ ফিচকিং হ'ব আৰু আমি ৰাইজক যিখিনি কাউণ্টিং এজেণ্ট হিচাপে আছে তেওঁলোককো আমি যোৱাকালি ব্ৰীফ কৰি দিছোঁ যে ইলেকশ্যন কমিশ্যনৰ তেখেতলোকৰ প্ৰতি কি নিৰ্দেশনা আছে আমাৰ দুটা কাউণ্টিং হলতে প্ৰত্যেক কাউণ্টতে চৈধ্যখনকৈ টেবুল থাকিব প্ৰত্যেকখন টেবুলতে এজন কাউণ্টিং ছুপাৰভাইজাৰ এজন কাউণ্টিং এচিষ্টেণ্ট আৰু এজন মাইক্ৰ' অবজাৰ্ভাৰ থাকিব আৰু সেই টেবুলৰ বিপৰীতে চাৰিজন আমাৰ যি প্ৰতিদ্বন্দ্বী প্ৰাৰ্থী আছে প্ৰত্যেক প্ৰাৰ্থীৰে এজনকৈ কাউণ্টিং এজেণ্ট থাকিব আৰু আমি চেষ্টা কৰিছোঁ যে এশ শতাংশ যেনেকৈ আমাক ইলেকশ্যন কমিশ্যনে নিৰ্দেশনা দিছে গোটেই কাউণ্টিং প্ৰচেছটো পৰিচালনা কৰিবলৈ আৰু সেইখিনি সেই নিৰ্দেশ অনুযায়ী চাৰি তাৰিখে আমি ভাবিছোঁ যে গোটেই কাউণ্টিং সুকলমে পাৰ হ'ব আমাৰ সোণাৰী বিধানসভা সমষ্টিৰ কাৰণে তেৰটা ৰাউণ্ড হ'ব আৰু আমাৰ মামৰা বিধানসভা সমষ্টিৰ কাৰণে বাৰটা ৰাউণ্ড চৰাইদেউ জিলাৰ সোণাৰী বিধানসভা সমষ্টি আৰু মামৰা বিধানসভা সমষ্টি দুয়োটাৰে আমাৰ কাউণ্টিং আৰম্ভ হ'ব চাৰি জুনৰ ৰাতিপুৱা আঠ বজাৰ পৰা আৰু এইকাৰণে ইলেকশ্যন কমিশ্যনে যিখিনি নিৰ্দেশনা আমাক দিছে সেই আটাইখিনি নিৰ্দেশনা আমি আখৰে আখৰে পালন কৰিছোঁ আৰু নিৰাপত্তাৰ দিশটো তেখেতলোকে তিনিটা চিকিউৰিটি যোন কৰিছে ফাৰ্ষ্ট লেয়াৰ যিটো আছে ফাৰ্ষ্ট লেয়াৰটো আমাৰ লোকেল পুলিচে কৰিব ছেকেণ্ড লেয়াৰটো ষ্টেট আৰ্ম পুলিচে কৰিব আৰু থাৰ্ড লেয়াৰটো চি এ পি এফে কৰিব একজেক্টলি সেইটোকে আমি ইয়াত কৰিছোঁ আৰু সেইভাৱে আমাৰ চিকিউৰিটিটো হ'ব আৰু তিনিটা ক্ষেত্ৰতে বা তিনিটা জোনতে আমাৰ ফিচকিং হ'ব আৰু আমি ৰাইজক যিখিনি কাউণ্টিং এজেণ্ট হিচাপে আছে তেওঁলোককো আমি যোৱাকালি ব্ৰীফ কৰি দিছোঁ যে ইলেকশ্যন কমিশ্যনৰ তেখেতলোকৰ প্ৰতি কি নিৰ্দেশনা আছে আমাৰ দুটা কাউণ্টিং হলতে প্ৰত্যেক কাউণ্টতে চৈধ্যখনকৈ টেবুল থাকিব প্ৰত্যেকখন টেবুলতে এজন কাউণ্টিং ছুপাৰভাইজাৰ এজন কাউণ্টিং এচিষ্টেণ্ট আৰু এজন মাইক্ৰবজাৰ্ভাৰ থাকিব আৰু সেই টেবুলৰ বিপৰীতে চাৰিজন আমাৰ যি প্ৰতিদ্বন্দ্বী প্ৰাৰ্থী আছে প্ৰত্যেক প্ৰাৰ্থীৰে এজনকৈ কাউণ্টিং এজেণ্ট থাকিব আৰু আমি চেষ্টা কৰিছোঁ যে এশ শতাংশ যেনেকৈ আমাক ইলেকশ্যন কমিশ্যনে নিৰ্দেশনা দিছে গোটেই কাউণ্টিং প্ৰচেছটো পৰিচালনা কৰিবলৈ আৰু সেইখিনি সেই নিৰ্দেশ অনুযায়ী চাৰি তাৰিখে আমি ভাবিছোঁ যে গোটেই কাউণ্টিং সুকলমে পাৰ হ'ব আমাৰ সোণাৰী বিধানসভা সমষ্টিৰ কাৰণে তেৰটা ৰাউণ্ড হ'ব আৰু আমাৰ মামৰা বিধানসভা সমষ্টিৰ কাৰণে বাৰটা ৰাউণ্ড হ'ব